নমস্কার আসাম কম্পিটিটিভ এক্সাম চেনেল টোৰ আপোনাক স্বাগতম জনালো মোৰ নাম উপাসনা বৰা টপিকটো ষ্টার্ট কৰাৰ আগতে এটা কোৱেশ্চন দি দিও আজি এয়াৰ প্ৰিভেনচন এণ্ড কন্ট্ৰোল অফ পলুচন এক্ট ৱাজ ইনএক্টেড ইন দা ইয়াৰ অফ এয়াৰ প্ৰিভেনচন এণ্ড কন্ট্ৰোল অফ পলুচন এ এক্ট টো কোনটো বছৰত আহিছিল হেতু আপোনাক কমেন্ট বক্সত জনাব লাগিব সো আজি আমাৰ টপিকটো এয়াৰ পলুচনৰ ওপৰতেই হয় টপিকটো ষ্টার্ট কৰাৰ আগতে এবাৰ হোৱাৰাই দিও আপোনালোকে যদি এতিয়াও আমাৰ ছ'চিয়েল মিডিয়া প্লেটফৰ্মত জইন হোৱা নাই ডেছক্ৰিপশ্যনত লিংকবোৰ দিয়া আছে জইন হ'ব পাৰে কিবাও যদি ডাউট থাকে আপোনালোকে পাৰ্চনেলি মেছেজ দি পেলাই আমাক সুধিব পাৰে টপিকবিলাকৰ ৰিগাৰ্ডিং চ' লেট ষ্টাৰ্ট দ্য টপিক চ' আকৌ এটা ৰিপৰ্ট আহিলে য'ত লিখা হ'ল যে দেলহি ষ্টিল ৱৰ্ল্ড মষ্ট পলিউটেড কেপিটেল দেলহি এতিয়াও ৱৰ্ল্ডৰ আটাইতকৈ বেছি ম'ষ্ট পলিউটেড কেপিটেল হয় মানে দুনিয়াত যিমানবোৰ কাণ্ট্ৰি আছে সেই কাণ্ট্ৰিবিলাকৰ যোনবোৰ কেপিটেল হয় তাৰ আটাইতকৈ বেছি পলিউটেড কেপিটেল হ'ল দেলহী চ' এই ৰিপৰ্টটো কোনে দিছে ৱৰ্ল্ড এয়াৰ কোৱালিটি ৰিপৰ্ট টুৱেণ্টি টুৱেণ্টি তাৰ মতে দেলহি এজ এ চিটি হ'ল চিটিবিলাকৰ ভিতৰত টেনথ নম্বৰত আছে ম'ষ্ট পলিউটেড ৰেংকত আৰু এমাং দ্য কেপিটেলচ কেপিটেলবিলাকৰ ভিতৰত ই নাম্বাৰ ওৱানত আছে পলিউশ্যনৰ চ' আমি অলৰেডি জানো যে এই পলিউচনটো বহুত আমি ফেচ কৰোঁ বা এনিটাইম নিউজত আমি দেখিয়ে থাকোঁ ছ' এতিয়া কথাটো হ'ল যে ৰিজনটো কি হয় মানে বাৰে বাৰে দেলহি কিয় ম'ষ্ট পলিউটেড কেপিটেল চিটি ইন দ্য ৱৰ্ল্ড এই বেয়া খিতাপটো আমি পাই থাকোঁ মানে যোনবোৰ এয়াৰৰ ডাষ্ট পাৰ্টিকেল সেইবিলাক বাঢ়ি যায় এয়াৰত তেতিয়া কয় যে এয়াৰৰ কোৱালিটি এতিয়া এই টু পইণ্ট ফাইভ পি এম টো বাঢ়েই কিয় এটাটো মষ্ট মানে ইম্পৰ্টেণ্ট ৰিজন হয় ষ্টাবল বাৰ্ণিং ষ্টবল বাৰ্ণিঙৰ ফটো এইটো হয় ষ্টাবল বাৰ্ণিংটো কি হয় খেতি কৰাৰ পিছত যে আমি যোনখিনি থাকি যায় সেইখিনি ডাইৰেক্ট যেতিয়া আমি বাৰ্ণ কৰি দিওঁ জ্বলাই দিওঁ

কিছুমান জেগা লাইক পাঞ্জাৱ হাৰিয়ানা তাতে বহুত বেছি খেতি হয় আৰু তাতে ষ্টাবল বাৰ্ণিঙৰ এমাউণ্টো বহুত বেছি হয় চ' এইটো এটা ৰিজন হয় কিয় দেলহিত ইমান পি এম টু পইণ্ট ফাইভৰ মাত্ৰাটো বাঢ়ি বাঢ়ি গৈ আছে বাকী কমন ৰিজনচবিলাকতো আমি জানোৱেই যেনেকে ভেহিকেলৰ পৰা কিছুমান পলিউচন হয় ইণ্ডাষ্ট্ৰিয়েল পলিউচন হয় ক্লাইমেট চেঞ্জৰ এটা কাৰণ হয় চ' এইবিলাকে কমন ৰিজন হয় কিয় দেলহিত ইমান পলিউচনৰ মাত্ৰাটো বাঢ়ি যোৱাৰ কাৰণ এতিয়া এইটো টেকল কৰিবৰ কাৰণে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া বহুত কিছুমান ষ্টেপছ লৈছে লাইক কিছুমান নেশ্যনেল এম্বিয়েণ্ট এয়াৰ কোৱালিটি ষ্টেণ্ডাৰ্ড এইবোৰ কিছুমান স্পেচিফিকেশ্যন হয় যে এয়াৰ কোৱালিটিটো ইমান পা ইমান হ'লে এইটো এইটো এইটোত এনেকুৱা ধৰণৰ কালাৰ কোডিং এটা থাকিব বা এইটো এইটো দৰ্শায় যে এয়াৰ কোৱালিটিটো কেনেকুৱা অৱস্থাত আছে এইটো সময়ত চ' সেইটোৰ কাৰণে এটা নেশ্যনেল এয়াৰ কোৱালিটি ইণ্ডেক্সটো আনি আনি দিয়া হয় সেইটোক এ কিউ আই বুলি কয় সেইটোক আমি অনলাইনো চেক কৰি থাকিব পাৰোঁ সেইবোৰ কাৰ বা বাইক তেনেকুৱা কিনিব পাৰো এতিয়া বৰ্তমান যোনবোৰ এক এপ্ৰিল টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টিৰ পিছত আহিছে গাড়ী চাৰি বা মটৰ বাইক সেইবিলাক সেইবিলাকে সবেই বি এছ চিক্স ষ্টেণ্ডাৰ্ড ফল কৰি আছে এয়াৰ প্ৰিভেন এণ্ড কণ্ট্ৰল গাইডলাইন ফল' কৰা হয় যেতিয়া এইবাৰ কিছুমান কি গ্ৰেডেড ৰেচপন্স এক প্লেন গ্ৰেডেড ৰেচপন্স এক প্লেনটো কি হয় দেলহি গভৰ্ণমেণ্টে যেতিয়াই মানে এয়াৰ কোৱালিটি আৰু বেছি গ্ৰেডেড ৰেচপ এইবোৰ কিছুমান ষ্টেপ গভমেণ্ট অফ ইণ্ডিয়াই লৈছে এয়াৰ পলিউচনটো টেকেল কৰিবৰ কাৰণে চ' দিছ ৱাজ ইট হোপ আপোনালোকে কিবা শিকিলে আৰু ভিডিঅ'টো ভাল পালে যদি ভাল পালে লগৰ বন্ধু বান্ধৱীসকলৰ লগতো শ্বেয়াৰ কৰিব আৰু যদি আমাৰ চেনেলটো ফ্ৰুটফুল পাইছে প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰিব চ' থেংক থেংক হেভ এ নাইচ দে